আজি 16 আগষ্ট আৰু ৰাজ্যিক শোক দিবস। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে 2004 চনৰ 15 আগষ্টৰ দিনটোত ধেমাজি মহাবিদ্যালয়ৰ পেৰেড গ্ৰাউণ্ডত অনুষ্ঠিত হোৱা স্বাধীনতা দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ আহি 13গৰাকীকৈ নিৰীহে প্ৰাণ হেৰুৱাবলগীয়া হৈছিল। আৰু তেতিয়াৰে পৰা আজি যিহেতু প্ৰায় 20টা বছৰ পাৰ হৈ গ'ল আৰু এই 20টা বছৰেও সেইসকল নিৰীহৰ পৰিয়ালৰ যিসকল লোক সেইসকল পৰিয়ালৰ লোকে ইতিমধ্যে ন্যায় আজিও পোৱা নাই বুলি ক'ব লাগিব। এতিয়াও তেওঁলোকে উচ্চতম ন্যায়ালয়ৰ মজিয়াত তেওঁলোকৰ সেই গোচৰ। আৰু আজি যিহেতু এই ৰাজ্যিক শোক দিৱস, ইতিমধ্যে ৰাজ্যৰ শিক্ষামন্ত্ৰী ডাক্তৰ অনুজ পেগুৱে ইয়াতে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। সমান্তৰালভাৱে শ্বহীদসকলৰ পিতৃ মাতৃ বা তেওঁলোকৰ পৰিয়ালে ইতিমধ্যে ইয়াৰ শ্বহীদ তেওঁলোকে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা মই দৃশ্য দেখুৱাইছোঁ। এয়া প্ৰতিগৰাকী শ্বহীদৰ পৰিয়ালৰ লোকসকল ইয়াতে উপস্থিত হৈছেহি। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে ঘৰখনৰ এগৰাকী সদস্য হেৰুৱাৰ পিছত ইয়াৰ বেদনা সেই ঘৰখনৰ মাতৃ পৰিয়ালেহে অনুভৱ কৰে। আৰু এই যি পৰিৱেশ, এই পৰিৱেশ যদি কোনোদিনে নাহক, যাতে নিৰীহৰ তেজেৰে ফাকু খেলা বন্ধ হওক, হত্যাহিংসা দূৰ হওক আৰু সন্ত্ৰাসবাদ নিপাত যাওক, তাৰ উদ্দেশ্যৰে এই শোক দিৱস অনুষ্ঠিত কৰা হয় প্ৰতি বছৰে। আৰু আজিও ব্যতিক্ৰম নহয়, ধেমাজি মহাবিদ্যালয়ৰ যি শ্বহীদ আচলতে যি চি চি শিশু শিক্ষা উৎকৰ্ষ সাধাৰণ কেন্দ্ৰত থকা যি প্ৰতিমূৰ্তিত ইতিমধ্যে মাল্যাৰ্পণ কৰা হৈছে। আৰু পৰিয়ালবৰ্গ ইতিমধ্যে ইয়াতে তেওঁলোকে বন্তি প্ৰজ্বলন কৰি ফুলৰ পুষ্পৰে তেওঁলোকে শ্ৰদ্ধাঞ্জলি নিবেদিছে। আমি দেখুৱাইছোঁ তাৰ সামগ্ৰিক পৰিৱেশ। সন্ত্ৰাসবাদৰ বিৰুদ্ধে তেওঁলোকৰ এই অশ্ৰুঞ্জলি, কাৰণ কোনোদিন নাহক তেনেকুৱা এটা পৰিৱেশ। আমি যিহেতু এগৰাকী শ্বহীদৰ বা পৰিয়ালৰ অভিভাৱক আছে, তেখেতৰ পৰা মাত্ৰ এষাৰ আমি জানিব খুজিম। আজি যিহেতু ৰাজ্যিক শোক দিৱস, এতিয়াও আপোনালোকে তৰা গোচৰ উচ্চতম ন্যায়ালয়ৰ মজিয়াত কি ক'ব আমাক, আপোনালোকক সুধি বাৰে বাৰে সুধি আমাৰ আমনি কৰাৰ ইচ্ছা নাই, তথাপিও আপোনাৰ পৰা এষাৰি জানিব বিচাৰিছোঁ। উচ্চতম ন্যায়ালয়ৰ বিচাৰটো উদ্ধ বিচাৰ হ'ব লাগে, এইটোৱে কামনা কৰোঁ। যিহেতু অসম চৰকাৰৰ যি আছিলে আদালতে ৰায় প্ৰদান কৰিছিলে, সেই ৰায় কেইবাগৰাকী দোষী সাব্যস্ত হ'ল, তেওঁলোকে আজিও মুকলি আকাশৰ তলত এই গোচৰ প্ৰক্ৰিয়াতে কেনেধৰণে আগবাঢ়িছে, আপোনালোকৰ যি গোচৰ প্ৰক্ৰিয়া উচ্চতম ন্যায়ালয়ে কেনেধৰণে আগবাঢ়িছে? আমি যাব চৰকাৰৰ ফালৰ পৰা আমাৰ উচ্চতম ন্যায়ালয়লৈ দিয়া হৈছে বুলি কৈছে, কিন্তু কি হৈছে আমি এইটো এতিয়ালৈকে খবৰবিলাক পোৱা নাই। আমি বিচাৰোঁ শুদ্ধ ঘটনাটো, যিহেতু শুদ্ধ ঘটনা, মিছামিতি ঘটনা নহয়, হয়নে নাই বাৰু? গতিকে শুদ্ধ যৌক্তিক তাৰমানে সম্পূৰ্ণ হেৰি কৰিব লাগে, এইটোৱে আমি কামনা কৰোঁ। যোনেই নপৰক লাগে দোষী, এইটোৱে কামনা কৰোঁ আমাৰ ব্যক্তিম পৰিয়ালৰ পৰা, নিৰ্যাতিত পৰিয়ালে এইটোৱে কামনা কৰোঁ। হয়, এটা কথা উল্লেখ কৰিব লাগিব যে আজিও তেওঁলোকে ন্যায়ৰ অপেক্ষাত। বৰ্তমানে যিহেতু উচ্চতম ন্যায়ালয়ৰ মজিয়াত সেই চৰকাৰে বা অসম চৰকাৰে যিটো গোচৰ আগবঢ়াইছে, আৰু আজি যিহেতু শোক দিৱস, সেই শোক দিৱসৰখনত প্ৰতিগৰাকী শ্বহীদৰ পৰিয়ালে ইতিমধ্যে ইয়াতে অশ্ৰুঞ্জলি আগবঢ়াইছে। মঞ্জিত গগৈ, ৰূপা শইকীয়া, প্ৰদীপ্ত গগৈ, সিদ্ধাৰ্থ টাইট, গ্ৰীণ শইকীয়া, অৰুণা শইকীয়া, ধনদা গগৈ দেউৰী, দিনেশ পাদুন, মানসী গোহাঁই, যুগান্ত পাদুন, অজিত সোণোৱাল, নমিতা গগৈ আৰু চিত্ৰাৱতী দলে, এইসকলৰ উপৰিও আন কেইবাগৰাকীও এই আচলতে পেৰেডগ্ৰাউণ্ডত স্বাধীনতা দিৱসৰ কাৰ্যসূচী অংশগ্ৰহণ কৰিবলৈ তেওঁলোকে গুৰুতৰভাৱে আহত হৈছিল। আমি পোনে পোনে ইয়াৰ বাহিৰৰ দৃশ্যাংশ দেখাব খুজিম, যিহেতু আজি ইয়াত শোকসভা অনুষ্ঠিত হৈছে। ঘৰ
আমাৰ ইতিমধ্যে যিহেতু সৰ্বধাম প্ৰাৰ্থনা শেষ হৈছে আৰু আজি সুখ দিৱসত যিহেতু ৰাজ্য শিক্ষামন্ত্ৰীগৰাকী আছে ডক্টৰ অনুজ পেগু, আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু তেওঁ এই আজি সুখ দিৱস কাৰ্যসূচীত অংশগ্ৰহণ কৰিছেহি আৰু ইতিমধ্যে সৰ্বধাম প্ৰাৰ্থনা শেষ হৈছে। পৰিয়ালৰ লোকসকলেও অংশগ্ৰহণ কৰিছিলহি আৰু বিভিন্ন ধৰ্মাৱলম্বী লোকসকলে ইয়াতে এই স্থানত সৰ্বধাম প্ৰাৰ্থনা কৰিছে। আজি 2004 চনৰ 15 আগষ্ট সেইটো সমগ্ৰ দেশৰ কাৰণে এটা কলা দিৱস। সেইদিনা ধেমাজিত হোৱা বোমা বিস্ফোৰণত 13 জনকৈ ব্যক্তি, শিশুৱেই বেছি, তেওঁলোকে প্ৰাণ হেৰুৱাইছিল আৰু তাৰ পাছৰ পৰা অসম চৰকাৰে 16 আগষ্টৰ দিনটো সুখ দিৱস হিচাপে পালন কৰি আহিছে।